দুটা সংবাদৰ সৈতে ষ্টুডিঅত মাপাপৰি ইতিহাস ৰচিত তৃতীয় বাৰলৈ প্ৰধানমন্ত্ৰী হিচাপে শপত ললে নৰেন্দ্ৰ মোদীয়ে কেইবাখনো দেশৰ ৰাষ্ট্ৰপ্ৰধান প্ৰতিনিধিৰ সন্মুখত শপত ললে প্ৰধানমন্ত্ৰীগৰাকীয়ে ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে শপত বাক্য পাঠ কৰোৱাই নৰেন্দ্ৰ মোদী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ পাছতে শপত গ্ৰহণ কৰিলে জ্যেষ্ঠ নেতা ৰাজনাথ সিঙে প্ৰধানমন্ত্ৰী মোদীৰ সৈতে 60 জনৰো অধিক মন্ত্ৰীয়ে গ্ৰহণ কৰে শপত গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠানত দেখা গ'ল উৎসাহৰ ঢল বাংলাদেশ ভূটান শ্ৰীলংকা মালদ্বীপ আৰু নেপালৰ ৰাষ্ট্ৰপ্ৰধানৰ সৈতে উপস্থিত থাকিল বহু প্ৰতিনিধি মোদী চৰকাৰৰ তৃতীয়টো কাৰ্যকালত মন্ত্ৰী হিচাপে শপত ললে অসমৰ দুই সাংসদে প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী তথা সাংসদ সৰ্বানন্দ সোণোৱালৰ মন্ত্ৰী হিচাপে শপত গ্ৰহণ অসমৰ পৰা ৰাজ্যসভাৰ সাংসদ পবিত্ৰ মাৰ্ঘেৰিতাইও শপত ললে মোদী চৰকাৰৰ মন্ত্ৰী হিচাপে মোদী 3.0 মন্ত্ৰীসভাৰ শপত গ্ৰহণত দেখা গ'ল বিকশিত ভাৰতৰ এম্বেচাডৰসকলক কেন্দ্ৰীয় চৰকাৰৰ আঁচনি হিতাধিকাৰী জনজাতীয় মহিলা চাফাই কৰ্মী উপস্থিত পদ্ম বঁটা প্ৰাপকসকলকো শপত গ্ৰহণ অনুষ্ঠানত দেখা পোৱা গ'ল দেওবাৰে নতুন চৰকাৰৰ এইবাৰৰ মন্ত্ৰীসভাত অন্তৰ্ভুক্ত হৈছে 72গৰাকী মন্ত্ৰী ইয়াৰে 30গৰাকী সাংসদে কেবিনেট মন্ত্ৰী হিচাপে শপত ললে 5গৰাকী স্বতন্ত্ৰ ৰাজ্যিক মন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰোৱা হয় 37গৰাকী সাংসদে কেন্দ্ৰীয় ৰাজ্যিক মন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰে দেশৰ মুঠ 24খন ৰাজ্যৰ পৰা মোদী চৰকাৰক অন্তৰ্ভুক্ত হৈছে মন্ত্ৰী অন্যান্য পিছপৰা শ্ৰেণীৰ পৰা 27জন অনুসূচিত জাতিৰ পৰা 10গৰাকী সংখ্যালঘু শ্ৰেণীৰ পৰা 5গৰাকীক আৰু 18গৰাকী জ্যেষ্ঠ মন্ত্ৰীক দিছে বিশেষ দপ্তৰৰ দায়িত্ব শপত গ্ৰহণ অনুষ্ঠানত দেখা গ'ল দেশৰ বিভিন্ন ক্ষেত্ৰৰ বিশিষ্ট ব্যক্তিসকলক কেইবাগৰাকীও বিশিষ্ট উদ্যোগপতি অভিনেতা অধিবক্তা চিকিৎসক শিল্পী উপস্থিত থাকিল অনুষ্ঠানত বিভিন্ন ধৰ্মৰ প্ৰায় 50গৰাকী ধৰ্মীয় নেতাকো আমন্ত্ৰণ কৰা হয় অনুষ্ঠানলৈ ইফালে নতুন মন্ত্ৰীসকলক শপত গ্ৰহণৰ পূৰ্বে পৰামৰ্শ দিলে নৰেন্দ্ৰ মোদীয়ে দেওবাৰে শ্বাহ মেললৈ নিমন্ত্ৰণ কৰি 100 দিনৰ কৰ্মসূচী প্ৰস্তুত কৰিবলৈ সম্ভাৱ্য মন্ত্ৰীসকলক পৰামৰ্শ দিলে পূৰ্বতকৈ অধিক দক্ষতাৰে কাম কৰিব লাগে বুলিও পৰামৰ্শ দিলে মোদীয়ে তৃতীয়বাৰলৈ প্ৰধানমন্ত্ৰীৰূপে শপত লোৱাৰ পূৰ্বে ৰাজঘাটলৈ গ'ল মোদী ৰাজঘাটত উপস্থিত হৈ জাতিৰ পিতা মহাত্মা গান্ধীক শ্ৰদ্ধাঞ্জলি জনাই সদৈৱ অটলতো প্ৰয়াত প্ৰাক্তন প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ীলৈ শ্ৰদ্ধাঞ্জলি জনায় মহাত্মা গান্ধী আৰু অটল বিহাৰী বাজপেয়ীক শ্ৰদ্ধাঞ্জলি জনোৱাৰ পিছত যুদ্ধ স্মাৰকত উপস্থিত হৈ বীৰ শ্বহীদক শ্ৰদ্ধাঞ্জলি জনালে নৰেন্দ্ৰ মোদীয়ে নৰেন্দ্ৰ মোদী ৰাজনাথ সিঙৰ লগতে যুদ্ধ স্মাৰকত উপস্থিত হয় স্থলসেনা নৌসেনা আৰু বায়ুসেনাৰ মুৰব্বীসকল কাশ্মীৰত উগ্ৰপন্থী ভয়ংকৰ আক্ৰমণত তীৰ্থযাত্ৰীৰ ওপৰত তীৰ্থযাত্ৰীৰ এখন বাছত উগ্ৰপন্থী নিৰ্বিচাৰ গুলীচালনাত নিহত হৈছে 10গৰাকী তীৰ্থযাত্ৰী কাশ্মীৰৰ পনৌৰ ৰিয়েচিত সংঘটিত হৈছে এই ঘটনা কেইবাজনো তীৰ্থযাত্ৰী গুৰুতৰভাৱে আহত হৈছে মণিপুৰৰ জিৰিবামত ভয়ংকৰ পৰিস্থিতিৰ পাছতে কাছাৰত প্ৰৱেশ কৰিছে বহু লোকে ৰাজ্যখনত সংঘটিত হিংসাত্মক ঘটনাৰ পাছতে অসমলৈ ঢাপলি মেলিছে কেইবা শতাধিক মণিপুৰৰ জনসাধাৰণে অসম মণিপুৰ সীমান্তত মোতায়েন কৰা হৈছে নিৰাপত্তা বাহিনী লক্ষীপুৰত প্ৰৱেশ কৰিছে 100ৰো অধিক লোকে ঢেকীয়া সলনি হ'ব পাৰে অসম ৰাজ্যিক বিজেপিৰ সভাপতি ৰাজ্যিক বিজেপিৰ নতুন সভাপতিৰ দায়িত্ব দিব পাৰে ৰামেশ্বৰ তেলী প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী ভৱেশ কলিতাৰ ঠাইত সংস্থাপন কৰাৰ সম্ভাৱনা আছে মন্ত্ৰিত্ব যোৱাৰ পাছতে বিজেপিৰ নতুন সমীকৰণৰ সম্ভাৱনা আছে মাজুলীৰ নাও দুৰ্ঘটনাত সন্ধানহীন শিক্ষকৰ মৃতদেহ উদ্ধাৰ দেওবাৰে পুৱা গৰু আনিবলৈ যাওঁতে পতিত হৈছিল দুৰ্ঘটনাত দিনজোৰা অভিযানৰ অন্তত উদ্ধাৰ হয় শিক্ষক উৎপল শইকীয়াৰ মৃতদেহ মাজুলীৰ গৰ্দৈগুৰিত সংঘটিত হৈছিল এই ঘটনা লখিমপুৰৰ পথালি পাহাৰত সন্দেহজনক অৱস্থাত উদ্ধাৰ হৈছে এগৰাকী কিশোৰীৰ মৃতদেহ এখন ধাবাত ৰহস্যজনক অৱস্থাত মৃতদেহটো উদ্ধাৰ হয় পথালি পাহাৰৰ টোলগেটৰ সমীপত থকা প্ৰবীণ ধাবাত এই ঘটনা ধাবাখনতে কাম কৰিছিল কিশোৰীগৰাকী কিশোৰীগৰাকী দেহত আঘাতৰ চিন স্পষ্ট বিশ্ব সংবাদ কেন্দ্ৰ অসমৰ উদ্যোগত দেৱশ্ৰী নাৰদ জয়ন্তী 2024ৰ বঁটা প্ৰদান কৰা হৈছে জ্যেষ্ঠ সাংবাদিক প্ৰশান্ত জ্যোতি বৰুৱাক প্ৰদান কৰা হৈছে এই বঁটা ৰাজ্যৰ দুগৰাকী যুৱ সাংবাদিক ৰাজু বৰুৱা আৰু পদ্মিনী হাজৰিকাক বিশেষ সম্বৰ্ধনা জনোৱা হৈছে এই অনুষ্ঠানত বিজেপি চৰকাৰৰ শপত গ্ৰহণ উপলক্ষে হোজাইত উৎসৱমুখৰ পৰিৱেশ হোজাই বিজেপিৰ কাৰ্যকৰ্তাসকলে পতাকা ফুটাই মিঠাই বিলাই কৰিলে আনন্দ জিলা কৃষক মঞ্চৰ উদ্যোগত নন্দপুৰ চাৰিআলিত পতাকা ফুটাই ৰাইজক মিঠাই খুৱালে বিজেপি কৰ্মীসকলে প্ৰধানমন্ত্ৰী হিচাপে মোদীৰ শপত গ্ৰহণক কেন্দ্ৰ কৰি চামগুৰিত আনন্দ উল্লাস ৰঙাগড়াৰ পৰা 300ৰো অধিক মটৰচাইকেলেৰে উলিয়ালে সমদল আতচবাজীৰে পালন কৰিলে বিজয় উৎসৱ ডিব্ৰুগড়ৰ বিজেপিৰ মণ্ডল কাৰ্যালয়ত উৎসৱমুখৰ পৰিৱেশ বিধায়ক প্ৰশান্ত ফুকনৰ উপস্থিতিত বিজয় উৎসৱ পালন মোদী চৰকাৰে তৃতীয়বাৰলৈ শপত গ্ৰহণ কৰাক লৈ উল্লাসিত বিজেপি কৰ্মীসকল আতচবাজীৰে বিজয় উল্লাস পালন কৰিলে বিজেপি কৰ্মীসকলে জাগীৰোডত বিজয় উৎসৱ পালন কৰিলে বিজেপি দলীয় নেতা কৰ্মীয়ে জাগীৰোডৰ মাজমজিয়াত ফটকা ফুটাই আনন্দ উল্লাস কৰে বিজেপি কৰ্মীসকলে স্থানীয় ৰাইজৰ মাজত মিঠাই বিতৰণ কৰে তৃতীয়বাৰৰ বাবে মোদী চৰকাৰে শপত লোৱাৰ বিজয় উৎসৱ পালন কৰিলে কৰ্মীসকলে কামপুৰত আবতৰীয়া দীপাৱলী দেখা গ'ল শপত গ্ৰহণ অনুষ্ঠানৰ সময়ত তৃতীয়বাৰলৈ বিজেপি চৰকাৰে শপত লোৱাৰ বাবে উৎসৱমুখৰ পৰিৱেশে বিৰাজ কৰে কামপুৰত কামপুৰ বজাৰৰ মাজমজিয়াত বিজয় উৎসৱ পালন কৰে বিজেপি কৰ্মীসকলে দেওবাৰে ঘোষণা হ'ল সৰ্বভাৰতীয় পৰ্যায়ৰ জে ই এডভান্সড পৰীক্ষাৰ ফলাফল আৰু নুনমাটিৰ ভাৰ্গৱ দাসৰ সফলতা জে ই এডভান্সৰ পৰীক্ষাত অতি দৰিদ্ৰ পৰিয়ালৰ ছাত্ৰ ভাৰ্গৱ দাসে সফলতাৰে উত্তীৰ্ণ হোৱাত সকলোৱে আনন্দিত হৈ পৰিছে
লোকসভা নির্বাচন শূন্য হৈ যোৱাৰ পিছত এআইডিএফক লৈ এনেকৈ গুণা কথা চলিছে অসমৰ ৰাজনীতিত ৰাজ্যসভাৰ সাংসদ অজিত কুমাৰ ভূঞাৰ মতে ইউএমএফৰ দৰে নাইকিয়া হৈ যাব এআইডিএফ দল অৰিঙ্গঞ্জ লোকসভা সমষ্টিৰ ভোটকাষ্টিং আৰু গণনাৰ বিসংগতিৰ অভিযোগ বিজেপিৰ বিজয়ী প্ৰাৰ্থী কৃপানাথ মাল্লাৰ চাৰ্টিফিকেট অবৈধ বুলি দাবী কংগ্ৰেছৰ পৰাজিত প্ৰাৰ্থী হাফিজ ৰছিদ আহমেদ চৌধুৰী লোকসভা সমষ্টিৰ পুনৰ ভোটগ্ৰহণৰ দাবী হাফিজ ৰছিদ আহমেদ চৌধুৰী 3,811টা ভোট বৃদ্ধিক লৈ প্ৰশ্ন উত্থাপন কৰিছে কংগ্ৰেছ পাৰ্টী হাফিজ ৰছিদ আহমেদ চৌধুৰীয়ে আইনৰ দ্বাৰস্থ হোৱাৰো হুংকাৰ দিলে নিৰ্বাচন আয়োগৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ কৰিলে কৰিমগঞ্জৰ ৰিটাৰ্ণিং বিষয়ালৈ অভিযোগ পত্ৰ প্ৰেৰণ কৰিলে হাফিজ ৰছিদ আহমেদ চৌধুৰীয়ে অসম সৰ্বশিক্ষা অভিযান মিছনৰ 200 কোটি টকাৰ কেলেংকাৰী শিক্ষণ সামগ্ৰী ক্ৰয় তথা অতিৰিক্ত শিক্ষকৰ দৰমহাৰ নামত জেপ গধুৰ কৰিলে একাংশ আমোলা বিষয়া ঠিকাদাৰে সমগ্ৰ কেলেংকাৰী সন্দৰ্ভত তদন্তৰ নিৰ্দেশ গুৱাহাটী উচ্চ ন্যায়ালয় অসম সৰ্বশিক্ষা অভিযান মিছনৰ 2011-2019 চনৰ ভিতৰত সংঘটিত হৈছিল ব্যাপক কেলেংকাৰী বজাৰ মূল্যতকৈ কেইবাগুণ অধিক মূল্যত ক্ৰয় কৰা হৈছিল এই সামগ্ৰীসমূহ এই কেলেংকাৰীৰ বিৰুদ্ধে গুৱাহাটী উচ্চ ন্যায়ালয়ত আমগুৰি নৱনিৰ্মাণ সমিতি নামৰ সংগঠনটোৱে দাখিল কৰিছিল ৰাজহুৱা স্বাৰ্থ জড়িত আবেদন ছাত্ৰীৰ ৰহস্যজনক মৃত্যুক লৈ ফিলবাৰীত উত্তেজনা ছাত্ৰীক হত্যা কৰাৰ অভিযোগত প্ৰেমিক আৰক্ষী কনিষ্টবলৰ বিৰুদ্ধে পৰিয়ালৰ এজাহাৰ ৰূপাই ভাড়াঘৰলৈ যোৱা কলেজীয়া ছাত্ৰী অচেতন অৱস্থাত উদ্ধাৰ হৈছিল কাকপথাৰ বন্ধুগুৰি কাকপথাৰৰ প্ৰেমিক লক্ষ্মী মহন্তই ছাত্ৰীগৰাকীক হত্যা কৰা সন্দেহ পৰিয়ালৰ কাকপথাৰ থানাত পৰিয়ালে এজাহাৰ দিয়াৰ পাছৰে পৰা পলাই আছে লক্ষ্মী মহন্ত আনহাতে এতিয়াও সোণালী মৰাণৰ স্কুটিখন উদ্ধাৰ নোহোৱা ঘটনাইও ৰহস্যৰ সৃষ্টি কৰিছে অসম আৰক্ষীত ভৰ্তি হোৱাৰ লক্ষ্যৰে কঠোৰ শাৰীৰিক অনুশীলন কৰা সোণালীক মৃত্যু সহজভাৱে পৰিয়ালৰ লোকে ল'ব নাই পৰা মহানগৰ আৰক্ষীৰ সফলতা দুবছৰৰ পাছত গ্ৰেপ্তাৰ হ'ল কিন্নৰক হত্যা কৰা ঘাতকৰ বৰপেটাৰ বেহুলাপাৰাৰ পৰা হত্যাকাৰী চুলেমান আলীক গ্ৰেপ্তাৰ কৰিছে মহানগৰ আৰক্ষীয়ে পিজুলি নামৰ কিন্নৰগৰাকীক হত্যা কৰি বিগত দুবছৰে পলাই আছিল ঘাতক চুলেমান আলী পিজুলি কিন্নৰৰ স্বামী আছিল চুলেমান আলী 2022 চনৰ জুন মাহত মহানগৰীৰ চিজুপাৰী ভাড়াঘৰত সংঘটিত হৈছিল বিজুলীৰ হত্যাকাণ্ড ভাড়াঘৰত স্বামী চুলেমানে হত্যা কৰিছিল বিজুলীক গাৰুৰে মুখত সোপা দিয়াৰ লগতে ডিঙি চেপি চুলেমানে হত্যা কৰিছিল বিজুলী কিন্নাৰক হাতীগাঁও থানাত মৃত্যু হোৱা এক গোচৰৰ ভিত্তিত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে চুলেমানক আদালতৰ নিৰ্দেশত হাতীগাঁও আৰক্ষীয়ে কিন্নৰ হত্যাকাৰী চুলেমান আলীক 5 দিনৰ জিম্মাত লৈছে কাকপথাৰ টঙনা থানাত আছামীৰ ৰহস্যজনক মৃত্যুক লৈ উত্তেজনা টঙনা থানাত চৌহদত ঘেৰাও কৰি উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰিছে স্থানীয় ৰাইজে ছাগলী চোৰৰ সন্দেহত আটক কৰা হৈছিল ধনজিৎ মৰাণ নামৰ আছামীজনক মহানগৰী গান্ধী মণ্ডপত পল্টন বজাৰ আৰক্ষীয়ে চলালে ড্ৰাগছ বিৰোধী অভিযান দেওবাৰে চলা আৰক্ষীৰ অভিযানত গান্ধী মণ্ডপ তিনিআলিৰ পৰা এটা ড্ৰাগছ সৰবৰাহকাৰীৰ পৰা হেৰইন জব্দ কৰা হৈছে 21.5 কিলোগ্ৰাম হেৰইন জব্দ কৰা হৈছে সৰবৰাহকাৰীটোৰ নাম হৈছে আজিবুৰ ৰহমান গোৱালপাৰা দলকুমা বুদুচৰত বন বিভাগৰ অভিযান বন বিভাগৰ অভিযানত মূল্যৱান কাঠৰ কুণ্ডা ভৰ্তি এখন বাহন জব্দ কৰিবলৈ সক্ষম হয় জব্দকৃত কাঠখিনিৰ মূল্য প্ৰায় 50,000 টকা কামাৰহাটৰ পাগলাহাট আৰক্ষীয়ে অভিযান চলাই জব্দ কৰে 9টাকৈ চোৰাং গৰু আৰক্ষীৰ অভিযানৰ সময়ত চোৰাং গৰুসহ এটা সৰবৰাহকাৰীকো আটক কৰে পাগলাহাট আৰক্ষীয়ে ঈদৰ প্ৰাক্ষণত ফুকচৰ থানা এলেকাৰ হাজিৰহাট চতুবজৰা চৰাঞ্চলে বাংলাদেশলৈ সৰবৰাহ কৰা হয় গৰু মানকাছৰ থানা এলেকাৰ কুচনিমাৰা জোৰডাঙা কাৰীপাৰা চেংগুৰচৰ ডিয়াৰাৰ পৰাও বাংলাদেশলৈ সৰবৰাহ হয় গৰু মহানগৰীৰ নুনমাটি আৰক্ষীৰ জালত পৰিল এটা ঠগ প্ৰবঞ্চক চোৰ নুনমাটি আৰক্ষীয়ে জয়ানগৰৰ পৰা গ্ৰেপ্তাৰ কৰিছে বিশেষ কাইদাৰে এ টি এমৰ পৰা ধন লুট কৰা গভাই চোৰটো উঠিত চোৰটোৰ নাম হৈছে ৰমেশ আলী শনিবাৰে নিশা মহানগৰীৰ 6 মাইলৰ জয়ানগৰৰ পৰা এখন বিলাসী বাহনসহ ৰমেশ আলীক আটক কৰিছে আৰক্ষীয়ে চলিত বৰ্ষৰ 10 মে'ত নাৰেঙ্গীৰ এটা এ টি এমৰ পৰা কৌশলেৰ প্ৰতাপ তালুকদাৰ নামৰ এজন লোকৰ পৰা ধন লুট কৰিছিল ধৃত ৰমেশ আলীয়ে পাছত ভুক্তভোগী প্ৰতাপ তালুকদাৰে ঘটনা সন্দৰ্ভত নুনমাটি আৰক্ষী থানাত দাখিল কৰিছিল গোচৰ এই গোচৰৰ ভিত্তিত অভিযান চলাই জয়ানগৰৰ পৰা চোৰ ৰমেশ আলীক আটক কৰিছে আৰক্ষীয়ে ধৃত চোৰ প্ৰবঞ্চক ৰমেশ আলীৰ বিৰুদ্ধে মহানগৰীৰ দিছপুৰ চানমাৰী আৰু নুনমাটি আৰক্ষী থানাত ৰুজু হৈ আছে কেইবাটাও গোচৰ প্ৰবঞ্চক ৰমেশ আলীৰ সৈতে এটা বৃহৎ গেং জড়িত থকাৰ সন্দেহ প্ৰকাশ কৰিছে আৰক্ষীয়ে সমগ্ৰ ঘটনা সন্দৰ্ভত আৰক্ষীয়ে অধিক তথ্যৰ বাবে অব্যাহত ৰাখিছে তদন্ত বিখ্যাত চুপাৰিচোৰ আনচাৰ আলী ওৰফে বগা আৰু নাজিৰ খানক গ্ৰেপ্তাৰ গোৱালপাৰা কৃষ্ণাত আৰক্ষীয়ে এখন ধাবাত অভিযান চলাই আনচাৰ আলী ওৰফে বগা আৰু নাজিৰ খানক এখন বাহনসহ আটক কৰিছে ধৃত চুপাৰিচোৰ আনচাৰ আলী আৰু নাজিৰৰ চিকাৰোক্তিৰ ভিত্তিত কৃষ্ণাৰ পৰা 4,111 কেজি চুপাৰি উদ্ধাৰ কৰা হৈছে লগতে বাইহাটা চাৰিআলিত বগাৰ ভাড়াঘৰত বদলি কৰা চুপাৰি বস্তাসমূহ আৰক্ষীয়ে উদ্ধাৰ কৰিছে জব্দকৃত চুপাৰিখিনিৰ বজাৰ মূল্য 16 লাখ টকা সম্প্ৰতি বগা আৰু নাজিৰ অসুধকোচৰ বাবে আৰক্ষীয়ে ন্যায়িক জিম্মাত ৰাখিছে কোটিটকীয়া চুপাৰিচোৰ বগা নাজিৰ হাতৰ উত্তৰ পূৰ্বাঞ্চলৰ আছে চুপাৰিচোৰৰ বৃহৎ গেং ধৃত বগা নাজিৰৰ নামত গোৱালপাৰা কৃষ্ণাই কলাগাঁও টংলা আদিৰ লগতে অসমৰ বিভিন্ন থানাত গোচৰ ৰুজু হৈ আছে যোৰহাটৰ চেঙেলী গাঁৱৰ এটা গুদামৰ পৰা কেইবাটন তামৰ পাইপ তথা তাঁৰ জব্দ হৈছে চুৰি তাঁৰসমূহ যোৰহাট নগৰৰ বিভিন্ন স্থানৰ পৰা চুৰি হোৱা বুলি আৰক্ষীয়ে স্পষ্ট কৰিছে কিন্তু গুদামটোত উদ্ধাৰ হোৱা চুৰি তাঁৰসমূহৰ সৈতে জড়িত লোকসকলক এতিয়া অপৰাধিত কৰিবলৈ সক্ষম হোৱা নাই আৰক্ষীয়ে
নিসুকিয়া এটা পেট্রোল পাম্পত এটা অর্ধগলিত মৃতদেহ উদ্ধার নিসুকিয়া চহৰৰ মাকুম পথৰ আসাম এজেন্সি পেট্রোল ডিপো কৌশালত উদ্ধাৰ হৈছে চিনাক্ত মৃতদেহটো উদ্ধাৰ হোৱা মৃতদেহটো এই পৰ্যন্ত চিনাক্ত হোৱা নাই মৃতদেহটোৰ কাষতে ড্ৰাগছ কুচিঙৰ এটা ইনজেকচনো উদ্ধাৰ কৰা হৈছে মেৰাপানীৰ বিভিন্ন অঞ্চলত চোলাই মদৰ বিৰুদ্ধে আবকাৰী বিভাগে চলালে অভিযান চি আৰ পি এফৰ সহযোগত আবকাৰী বিভাগে বৰডুবি আঠগাঁও আমগুৰি সুভনগাঁও আদি অঞ্চলত বহু সংখ্যক লোকেল চোলাইৰ ফাটি উৎখাত কৰিছে মাজুলীৰ কৰ্দৈপুৰীত ঘটল চাপৰিৰ পৰা গৰুৱানী থকা নাও দুৰ্ঘটনাগ্ৰস্ত হয় নাও ডুবি সন্ধানীৰ উৎপল শইকীয়া নামৰ শিক্ষকজন ঘটনাস্থলীত এছ ডি আৰ এফ বাহিনী দুঘণ্টা পলমকৈ উপস্থিত হোৱা আক্ৰোশ সৃষ্টি হৈছে উত্তেজনা এই ঘটনাত নাওখনত থকা আন দুজনৰ কোনোমতে প্ৰাণ ৰক্ষা পৰে প্ৰিয়কৰ চাংমাইগড় গড়খাৱৈ নদীত প্ৰদীপ হাজৰিকা নামৰ এজন লোক সন্ধানহীন হৈছিল চাংমাইগড়ৰ মহৰখুটি আছিল সন্ধানীৰ লোকজনৰ নিৰ্দিষ্ট প্ৰদীপ হাজৰিকাৰ ঘৰ কামাৰ খাটোৱালত সামগ্ৰী আমনি পহুকতাত অঘটন এজন বন্ধুৰ সৈতে কচু বিচাৰিবলৈ গৈ দ খাৱৈত পৰি সন্ধানহীন হ'ল প্ৰিয়ম বৰা নামৰ এজন যুৱক এই পৰ্যন্ত উদ্ধাৰ হোৱা নাই যুৱকজন সন্ধানহীন যুৱকজনক বিচাৰি এছ ডি আৰ এফ বাহিনী আৰু সামগ্ৰী আৰক্ষী অভিযান চলাইছে মণিপুৰৰ জেৰী বামত উত্তেজনা শনিবাৰে নিশা দুৰ্বৃত্তই জ্বলালে জেৰী বামৰ আৰক্ষী চকী বৃহস্পতিবাৰৰ পৰা আৰম্ভ হোৱা সংঘাতত মণিপুৰ ৰেডিঅ'সমূহত সোমাইছে সকল লোক বৃহস্পতিবাৰে এজনক হত্যা কৰি দুৰ্বৃত্তই একাধিক ঘৰ জ্বলাই দিয়াৰ পাছৰে পৰা উত্তপ্ত হৈ আছে জেৰী বামৰ প্ৰদেশ পৰিস্থিতি আলফা স্বাধীনৰ আভ্যন্তৰীণ সাংগঠনিক সাল সলনি সংগঠনৰ নিম্ন পৰিষদত এটা নতুন বিভাগৰ সংযোজন উচ্চতম পৰিষদৰ সভাপতিৰ অনুমোদন মৰ্মে দুয়োজনৰ পৰা কাৰ্যকৰী হৈছে এই সিদ্ধান্ত আলফা স্বাধীনৰ নিম্ন পৰিষদৰ সভাপতি পদত নয়নসমূহ নিযুক্তি দিয়া হৈছে সভাপতি উপসভাপতিৰ বিদ্ৰোহী সংগঠনটোৰ দায়িত্ব চম্ভালিব সাধাৰণ সম্পাদক তথা বিত্ত সম্পাদকৰ পদত অৰুণোদয় অসমক নিযুক্তি দিয়া হৈছে শিক্ষামন্ত্ৰী ডক্টৰ অনুজ পেগুৰ নাম লৈ এটা ভূমাফিয়াৰ দলে শিলশাকুৰ ধ্ৰুৱজ্যোতি বৰদলৈৰ 2 বিঘা মাটি দখলক কেন্দ্ৰ কৰি একোতপ্ত পৰিস্থিতিৰ সৃষ্টি হয় এবাৰ ৰাজপথৰ পৰিৱৰ্তে উপপথৰ এঘৰত সোমাল ডাম্পাৰ মহানগৰী খানাপাৰাত সংঘটিত হৈছে ঘটনা শনিবাৰে নিশা নিয়ন্ত্ৰণ হেৰুৱাই বালি ভৰ্তি ডাম্পাৰেৰে ভাঙিলে এঘৰৰ সীমাৰ দেৱাল এবছৰৰ পিছত ডিমাপুৰৰ পৰা উদ্ধাৰ চুৰি বলেৰ' পিকআপ বাহন লালমাটিৰ পৰা এবছৰ পূৰ্বে চুৰি হৈছিল বলেৰ' পিকআপ বাহনখন ঘটনা সন্দৰ্ভত বৈশিষ্ট আৰক্ষী থানাত গোচৰ ৰুজু করিমগঞ্জের সরগুলা 6 নং রাষ্ট্রীয় ঘাইপথত ভয়ানক দুর্ঘটনায় দুখন ট্রাকর মাজত হওয়া মুখামুখি সংঘর্ষত এজন চালকর মৃত্যু বাক্সার বরমার পথত পরি থকা বিদ্যুৎ পরিবাহী তারত লাগিল প্রাণ গল এজনের পথর উপর পরি থকা বিদ্যুতের তারত লাগি সংঘটিত হওয়া দুর্ঘটনায় প্রাণ গল নিতুল রয় নামের এজন বাইক আরোহী বিদ্যুৎস্পৃষ্ট হয় সিআরপিএফ জওয়ানের অকাল বিয়োগ সিআরপিএফত কর্মরত অবস্থাতে কাশ্মীরত বিদ্যুৎস্পৃষ্ট হয়েছিল জওয়ানজন দিল্লির মণিপাল হাসপাতালত চিকিৎসাধীন অবস্থাত মৃত্যু হয় সিআরপিএফ জওয়ান নবকুমার দাসর লখিমপুৰ জিলাৰ পথালি পাহাৰৰ প্ৰবীণ ধাবাত এগৰাকী কিশোৰীৰ মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্যৰ সৃষ্টি হৈছে ধাবাৰ ভিতৰত চিপলো অৱস্থাত উদ্ধাৰ হৈছে পূজা তপ্নৰ নামৰ কিশোৰীগৰাকীৰ মৃতদেহ মঙলদৈৰ বান্দিয়া চৌকত ভয়ংকৰ অগ্নিকাণ্ড হজৰত আলীৰ ঘৰত সংঘটিত হৈছে অগ্নিকাণ্ড ভয়াৱহ অগ্নিকাণ্ডত দুটাকৈ গৃহ সম্পূৰ্ণৰূপে জ্বলি ভস্মীভূত হয় ভুৱা স্নাতক ডিগ্ৰীৰ প্ৰমাণ পত্ৰৰে শিক্ষক নিযুক্তি মেঘালয়ৰ চি এম জি বিশ্ববিদ্যালয়ৰ পৰা ভুৱা স্নাতক ডিগ্ৰীৰ প্ৰমাণ পত্ৰ ধনৰ বিনিময়ত ক্ৰয় কৰাৰ অভিযোগ শোণিতপুৰ ঢেকীয়াজুলিৰ 31 গৰাকী শিক্ষকৰ বিৰুদ্ধে ভিতাজুখলাৰ 67 সংখ্যক পঞ্জীয়ন দিৱস পালনৰ প্ৰস্তুতি সম্পূৰ্ণ 11 জুনত জাগীৰোডৰ বহুমুখী প্ৰেক্ষাগৃহত দিনজোৰা কাৰ্যসূচীৰে পালন কৰা হ'ব ভিতাজুখলাৰ প্ৰতিষ্ঠা দিৱস 2023 বৰ্ষৰ নন্দলাল উপাধ্যায় কৃষক বঁটাৰ বাবে নিৰ্বাচিত হৈছে বাক্সা জিলাৰ উত্তৰাঞ্চলিক জেনেৰেল পাগলাদিয়া দাংবন্ধা কমিটি শিৱসাগৰ কাঠপাৰাত বিশুদ্ধ খোৱাপানীৰ পৰা বঞ্চিত হৈছে স্থানীয় ৰাইজ 2010-11 বৰ্ষতে প্ৰায় 7 লাখ টকা ব্যয় কৰি কাঠপাৰা বিশুদ্ধ খোৱাপানী যোগান আঁচনিখন স্থাপন কৰিছিল যদিও আজি পৰ্যন্ত এই আঁচনিখন কাৰ্যক্ষম নহ'ল অসম অৰুণাচল সীমান্তৰ মানসৰী নৈৰ খুঁটে উটুৱাই নিলে মানসৰী চাৰিদুৱাৰ হৈ ৰঙাপাৰা সংযোগী দলঙৰ এটি অংশ যাৰ বাবে অঞ্চলটোত এতিয়া যোগাযোগ ব্যাহত হৈ পৰিছে লোকসভা নিৰ্বাচনৰ পূৰ্বে ঢেকীয়াজুলি সমষ্টিৰ বিধায়ক তথা মন্ত্ৰী অশোক সিংঘালে ৰঙাপাৰা সংযোগী দলংখনত মাটি পেলাই মেৰামতি কৰিছিল কিন্তু প্ৰথমটো বাৰিষাতে দলংখনৰ এটা অংশ ভাঙি যায় বোকাখাট সমষ্টিৰ বিধায়ক অতুল বৰা উদ্যান শস্য বিভাগৰ অপৰিকল্পিত নিৰ্মাণ কাৰ্য ভাবুকি কঢ়িয়াইছে এখন ঐতিহ্যমণ্ডিত শিক্ষানুষ্ঠানলৈ অবৈজ্ঞানিকভাৱে নিৰ্মীয়মান চৰকাৰী অৰ্কিড উদ্যানে কহৰা নদীৰ স্বাভাৱিক গতিপথ সলনি কৰাৰ ফলত তীব্র খহনীয়াৰ সৃষ্টি হ'ব কাৰ্বি পাহাৰৰ পৰা নামি অহা খৰচুটা কহৰা নদীখন বহন ক্ষমতা হ্ৰাস কৰি গতিপথ সলনি কৰাৰ বিৰোধিতা কৰিছে নিকেতনখনৰ পৰিচালনা সমিতিৰ বিষয়ববীয়াই উদ্যান শস্য বিভাগে অপৰিকল্পিতভাৱে কৰা নিৰ্মাণ কাৰ্য বন্ধ নকৰিলে আগন্তুক ছমাহত বিদ্যালয়খন নিশ্চিন্ন হৈ পৰিব বুলিও মত প্ৰকাশ কৰিছে বাক্সাৰ আনন্দ বজাৰ গোবৰ্ধনা সংযোগী পথত মৰণফাট পথৰ বৃহৎ বৃহৎ পুখুৰী সদৃশ গাতে বিপদ আনিছে এতিয়া পথচাৰী স্বাধীনতাৰ 77 বছৰ পাছতো পশ্চিম গোৱালপাৰা বৰদামলাৰ পৰা চুটকি লৈ যোৱা পথৰ দুৰৱস্থা উদ্ৰঙাইছে উন্নয়নৰ ফুপুলা স্বৰূপ তিনিচুকীয়াত বৰকাপ্তানী পথ নিৰ্মাণত ব্যাপক বিসংগতি নিৰ্মাণৰ পাছতে চপৰা চপৰা এৰিছে ব্লেক কাৰ্পেট নাহৰকটীয়া ক্ষেত্ৰ সংমণ্ডলৰ অধীনৰ গুইজানৰ লিম্বুগুৰিৰ পৰা গতং সংযোগী পথৰ নিৰ্মাণত দেখিবলৈ পোৱা গ'ল এই বিসংগতি বৰষুণৰ অভাৱত গহপুৰত পথাৰত নাই পানী গহপুৰৰ পূৰ্বজ্যোতি কৃষি পাম নিগমৰ শালি ধানৰ কঠীয়া পাৰিবলৈ এতিয়া সমস্যাত পৰিছে কৃষকসকল
সদৌ অসম ছাত্র সংহতি কেন্দ্র ছাত্র সংহতি দিবকটি মরিগাঁও ভূৰবন্ধাত আয়োজন কৰা দিহা কৰিছে ন আৰু 10 জনৰ দুদিনীয়াকৈ আয়োজন কৰা ছাত্র সংহতি দিবকৰ কাৰ্যসূচীত উপস্থিত থাকে আছু কেন্দ্ৰ নেতৃত্ব নিৰ্বাচনৰ ফলাফল ঘোষণাৰ পাছতে অভাৱনীয় মূল্যবৃদ্ধি জোৰলা কৰিছে ৰাজ্যবাসী অত্যাৱশ্যকীয় সামগ্ৰীৰ পৰা গৃহ নিৰ্মাণৰ সামগ্ৰীলৈকে বহু সকলোৰে মূল্যবৃদ্ধি নীৰৱ হৈ আছে যোগান বিভাগ নীট পৰীক্ষাত সফলতাৰে উত্তীৰ্ণ সিসিবগাঁৱৰ আমগুৰি পঞ্চায়তৰ দুই ছাত্ৰ দেৱজিত কলিতা আৰু ছাত্ৰজনে নীট পৰীক্ষাত 546 নম্বৰ লাভ কৰাৰ লগতে অনুৰাগ চুটিয়াই লাভ কৰিছে 511 নম্বৰ কোকৰাঝাৰৰ আৰ এম বি অসমৰ চিকিৎসালয়ত কোকৰাঝাৰ নাগৰিক সমাজৰ প্ৰতিবাদ চিকিৎসালয়খনৰ নৱনিৰ্মিত কোকৰাঝাৰ মেডিকেল কলেজ আৰু হাস্পতালৰে সংলগ্ন কৰি আৰ এম বি অসামৰিক চিকিৎসালয়ৰ বহুকেইটা বিভাগ আৰু সা সৰঞ্জাম স্থানান্তৰকৰণৰ বিৰুদ্ধে প্ৰতিবাদ জামুগুৰিহাটৰ কুসুমতলাৰ পথৰ দাঁতিত এটা দুষ্প্ৰাপ্য প্ৰজাতিৰ কাছ উদ্ধাৰ তৰুণ বৰদলৈ নামৰ লোকজনে উদ্ধাৰ কৰিছে এই কাছটো কামৰূপৰ বেজৰাজ স্মাৰক বক্তৃতা অনুষ্ঠান সামাজিক বৌদ্ধিক অনুষ্ঠানৰ আমধেনুৰ উদ্যোগত এই বক্তৃতা অনুষ্ঠান অনুষ্ঠিত কৰা হয় পাঞ্জাবাৰী মেট্ৰপলিটান হাইস্কুল প্ৰাংগণত পল' ক্লাবৰ উদ্যোগত সাংস্কৃতিক অনুষ্ঠানৰ আয়োজন কৰা হৈছে পল' ক্লাবৰ স্থাপক বৰ্ষৰ লগত সংগতি ৰাখি তথা মেট্ৰপলিটান হাইস্কুলৰ আন্তঃগাঁথনি উন্নয়নৰ সাহাৰ্যাৰ্থে অনুষ্ঠিত কৰা হৈছে সাংস্কৃতিক অনুষ্ঠান জখলাপথা চাহ তামোল পাণৰ দোকান দি উপাৰ্জনৰ পথ উলিয়াইছে এগৰাকী যুৱতী আৰ্থিকভাৱে জুৰুলা কলিয়াবৰ মহাবিদ্যালয়ৰ অধ্যয়নৰত ছাত্ৰী হেমপ্ৰভা বিশ্বাসে মাতৃৰ সৈতে মিলি চাহ তামোল পাণ বিক্ৰীৰে স্বাৱলম্বিতাৰ পথ উলিয়াইছে গুৱাহাটী প্ৰেছ ক্লাবত অসম শিশু সাহিত্য ন্যাসৰ গ্ৰন্থ উন্মোচন আৰু বঁটা বিতৰণী সভাৰ আয়োজন ন্যাসে অনুষ্ঠিত কৰা পাণ্ডুলিপিৰ প্ৰতিযোগিতাত পুৰস্কাৰপ্ৰাপ্তসকলক নগদ ধন আৰু মানপত্ৰ দিয়া হৈছে নলবাৰীত অনুষ্ঠিত হ'ব আছুৰ কেন্দ্ৰৰ আভা দিৱস 19 আৰু 20 জুনত দুদিনীয়া কাৰ্যসূচীত নলবাৰী চৰকাৰী গৰ্ডন উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত অনুষ্ঠিত হ'ব ৰাভা দিৱস ৰাষ্ট্ৰীয় শ্বহীদ বীৰ বিৰচা মুণ্ডাৰ 124 সংখ্যক শ্বহীদ দিৱস উদযাপন বোকাখাট বৰচাপৰি চাহ বাগিচাৰ শ্ৰমিক প্ৰেক্ষাগৃহত দিনজোৰা কাৰ্যসূচীৰে উদযাপন কৰা হ'ব শ্বহীদ দিৱস নীট পৰীক্ষাত শিক্ষাৰ্থীৰ উজ্জ্বলত গোৱালপাৰা জিলাৰ লক্ষীপুৰ অঞ্চলৰ মেধাৱী ছাত্ৰ আশিকুজ্জামান সৰ্বমুঠ 596 নম্বৰ লাভ কৰি সমগ্ৰ লক্ষীপুৰ তথা ইংৰাজী মাধ্যম লক্ষীপুৰ নবেল একাডেমীলৈ গৌৰৱ কঢ়িয়াই আনিছে অধ্যক্ষতা নীট পৰীক্ষাত সফলতাৰে উত্তীৰ্ণ হোৱা 1003 মেধাৱী ছাত্ৰক জনোৱা হৈছে সম্বৰ্ধনা তিনিওগৰাকী শিক্ষাৰ্থীয়ে সফলতাৰে উত্তীৰ্ণ হৈ বৃহত্তৰ হাজো অঞ্চলৰ লগতে বৰচলৈৰ চিদ্ধিকালী জাতীয় বিদ্যালয়লৈ গৌৰৱ কঢ়িয়াই আনিছে শিৱসাগৰৰ কৃতি ছাত্ৰ ছাত্ৰী শিৱসাগৰ জিলা ছাত্ৰ সন্থাই সম্বৰ্ধনা জনায় শিৱসাগৰ যুৱদল প্ৰেক্ষাগৃহত আয়োজিত অভিনন্দন অনুষ্ঠানত 500গৰাকীৰো অধিক ছাত্ৰ ছাত্ৰীক অভিনন্দন জনোৱা হয় ৰঙিয়াৰ হৰদত্ত বীৰদত্ত ভৱনৰ শীৰ্ষ 10গৰাকী মেধাৱী ছাত্ৰ ছাত্ৰীকো সম্বৰ্ধনা জনোৱা হয় কামৰূপ জিলাৰ বিভিন্ন প্ৰান্তৰ 11জন বিশেষভাৱে সক্ষম লোকক চেক বিতৰণ কৰা হৈছে জিলা কৰোণা ধৰা সমিতিৰ উদ্যোগত বিতৰণ কৰা হৈছে চেকসমূহ নুমলীগড় গুদনাগাঁৱৰ নগৰাঞ্চলত অৱস্থিত বি কে এন আৰ এল চিকিৎসালয়ত সম্পূৰ্ণ বিনামূলীয়াকৈ 13জনকৈ ৰোগীৰ অস্ত্ৰোপচাৰ আজি সম্পন্ন কৰা হয় জাগিৰোডা বৰপাকৰ শংকৰদেৱ মাধ্যমিক বিদ্যালয়ৰ গ্ৰীষ্মকালীন কৰ্মশালাৰ আয়োজন পৰিৱেশ দিৱসৰ সৈতে সংগতি ৰাখি বিদ্যালয়খনৰ ইক' ক্লাবৰ শিক্ষক আৰু সদস্যসকলে স্থানীয় দিব্যাং বজাৰৰ ব্যৱসায়ীসকলক পৰিৱেশ সম্বন্ধীয় বিষয়ক সজাগ কৰিবলৈ কাৰ্যসূচী চলায় নলবাৰীৰ ওজাপালি শিল্পী গণেশ তালুকদাৰে 72 বছৰ বয়সতো ওজাপালিৰ চৰ্চা অব্যাহত ৰাখিছে অৰুণাচলৰ ৰাজধানী ইটানগৰত থকা কৃষ্টি কেন্দ্ৰ নাহৰ লগুণ নামঘৰত আয়োজন কৰা হৈছে বৰসবাহ অসমৰ ভিন্ন প্ৰান্তৰ পৰা অহা লোকসকলে মিলি আয়োজন কৰিছে বৰসবাহ নলবাৰীৰ ৰাজপথত জলিল বিজেপিৰ বিধায়ক কুণাল শইকীয়া পুত্তলিকা আউজৰি নামনিক লৈ বিৰূপ মন্তব্য কৰাৰ পিছতে বিপদত পৰিছে বিধায়ক শইকীয়া 2024ৰ লোকসভা নিৰ্বাচনৰ জয়লাভ কৰা আটাইতকৈ ধনী পাৰ্টী হৈছে চন্দ্ৰশেখৰ প্ৰেমাস্বামী তেলেগু দেশম পাৰ্টীৰ চন্দ্ৰশেখৰ প্ৰেমাস্বামীৰ মুঠ সম্পত্তিৰ পৰিমাণ হৈছে 5,700 আহমেদাবাদত বিজেপিৰ কৰ্মী হৰফুল লাখ তৃতীয়বাৰলৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে শপত ল'বৰ বাবে আনন্দ আত্মহাৰা হৈ পৰে কৰ্মীসকল এজাক বৰষুণতে বুৰগল কৰ্ণাটক চহৰখনৰ আভিজাত্য এজাক বৰষুণৰ পাছতে কৃত্ৰিম বানত বুৰগল সদাপ্যস্ত চহৰখন কৃত্ৰিম বানত বুৰগল চহৰখনৰ বহুকেইটা বাট পথ কৃত্ৰিম বানে সৰ্বত্ৰ প্লাৱিত কৰা পুণেৰ জলমগ্ন ৰাজপথত এজন লোকৰ প্ৰমোদ বিহাৰ দেখুৱাইছোঁ এয়া নিজে বনোৱা নিজে সজা ভূৰত শুই শুই পুণেৰ জলমগ্ন ৰাজপথত ঘূৰি ফুৰিছে লোকজনে এই দৃশ্যই কৃত্ৰিম বানত ককবকাই থকা পুণেবাসীৰ মনত কিছু সময়ৰ বাবে হ'লেও আনন্দৰ খোৰাক যোগালে গ্ৰীষ্ম প্ৰৱাহৰ পৰা পৰিত্ৰাণ পাবলৈ পশ্চিমবংগৰ দীঘাত পৰ্যটকৰ ভিৰ দেখিবলৈ পোৱা গৈছে শনিবাৰ আৰু দেওবাৰে দীঘাৰ বীচত সহস্ৰাধিক পৰ্যটকে ভিৰ কৰিছে পৰ্যটকৰ ভিৰৰ মাজত যাতে কোনো পৰ্যটকে অসুবিধা নাপায় তাৰ বাবে সতৰ্কতা অৱলম্বন কৰিছে প্ৰশাসনে দিল্লীৰ কৰ্ণাৰ প্লেছত ভয়ানক অগ্নিকাণ্ড কৰ্ণাৰ প্লেছৰ এম ব্লকত সংঘটিত হৈছে অগ্নিকাণ্ড ভয়াৱহ অগ্নিকাণ্ডত এজন লোক আবদ্ধ হোৱাৰ আশংকা প্ৰকাশ কৰা হৈছে ঘটনাস্থলীত অগ্নি নিৰ্বাপকৰ দল উপস্থিত হৈ জুই নিৰ্বাপন কৰে পঞ্চভূতত বিলীন হ'ল বিশিষ্ট উদ্যোগপতি তথা তেলেগু সংবাদ মাধ্যমৰ জনক চেৰুকুৰি ৰামজী ৰাও নস্বৰদে দেওবাৰে বিশিষ্ট উদ্যোগপতিগৰাকীৰ নস্বৰদে ৰাজ্যিক মৰ্যাদাৰে শেষকৃত্য সম্পন্ন কৰা হয় অন্ত্যেষ্টিক্ৰিয়াত উপস্থিত থাকে অন্ধ্ৰপ্ৰদেশৰ টিডিপি মুৰব্বী চন্দ্ৰবাবু নাইডু ইয়াৰে সৈতে দুটো সংবাদৰ পৰা বিদায় লৈছো নমস্কাৰ ওচৰ চুবুৰীয়াসকলে লগ